নহয় মা, তাই বোলে মোক কিবা এটা দেখায়, সেইকাৰণেহে মই উঠি আহিলো। নহয় মা, ই বৰ মিছলীয়া, কেৱল মিছা কথাই কয়। মই মিছা কথা কওঁ? তই মিছলীয়া, তই মিছলীয়া, তই মিছলীয়া, তই মিছলীয়া, তই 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 বন্ধ কৰ, বন্ধ কৰ বুলিছো নহয়। যা, দুয়ো কিতাপ লৈ বহ কৰি। দেখিছ, তোৰ কাৰণে গৰম বন্ধটো খেলিব নাপাওঁ। মই কি কৰিলো? তোৰ কি দৰকাৰ আছিল পিছলি পৰিব? মই কিবা জানি বুজি পিছলি পৰিছো নেকি? পৰিছতো। আকৌ আৰম্ভ হ'ল তহঁতৰ। মই কি কৈছিলো শুনা পোৱা নাই? সোনকালে ওলাই গ'লে দুডালমান খৰিং বেছিকৈ কাটিব পাৰিম, দুটামান টকা হ'লেও বেছিকৈ পাম। তেনেহ'লে আহোঁতে অলপ পাচলি লৈ আহিব। পাচলি বুলি আকৌ নাখায় সিহঁতে। দুয়োৰে মুখত কেৱল মাছ মঙহৰে কথা, সিহঁতক ইমানখিনি খুৱাব পৰাৰ আমাৰ সামৰ্থ্য নাই। সিহঁতৰ মুখলৈ চালে মোৰ বেয়াই লাগে। মীনাই কিছু কথা বুজি পায়, তেনেকৈ নকবা, ঈশ্বৰে এদিন নহলে এদিন চকু মেলি চাব। মই এতিয়া গৈ থাকো। টকাকেইটাৰে মই এটা হাঁহ কিনি লৈ যাম, তেতিয়া ইহঁত সদায় এটাকৈ কণী খাব পাৰিব। অ' বাইদেউ, এই হাঁহটোৰ কিমান দাম? সেই এশ টকা পৰিব হে বোপা। এশ টকা? বেছি দাম পৰা নাই বোপা, একেবাৰে তেজাম দুটকা হাঁহ লৈ যা। ঠিক আছে দি দিয়া। মীনা চোৱা, মই কি আনিছো। কি আনিছা দেউতা, কি আনিছা? এয়া চোৱা,
আমি খাম নেকি এইটো তেতিয়াহে তোমালোকে সদায় কণী খাব পাবা। কণী দেউতা মই কণী বৰ ভাল পাওঁ। হয় নেকি? বলা এতিয়া ভিতৰলৈ গৈ শুই থাকিবা। কেনেকুৱা কণী পদুমি? অ পদুমি, এইফালে আছো। কি হল ৰাতিপুৱাই পুৱাই ইমানকৈ চিঞৰিছে কিয়? চাচোন চা, হাতে কণী পাৰিছে। তাতে ইমান চিঞৰিব লগা কিনো? হাতে কণী নাপাৰি কিবা আপুনি কণী পাৰিবনে? নহয় চাচোন চা, কণীটো কিবা দেখোন বেলেগ ধৰণৰ। চাওঁ আৰু সেই টকাৰে খোৱা বস্তু অলপ কিবা অলপ কিনি আনো। কোঠাৰ মাৰিলো।